দলৰ যি সাতটা মৰ্চা আছে এই সাতটা মৰ্চাৰ অন্যতম মৰ্চা হ'ল মহিলা মৰ্চা। মহিলা মৰ্চাৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক সভা আজি ইতিমধ্যে তেওঁলোকৰ বিষয়ববীয়া সভা সমাপ্তি হ'ল। কিছু সময়ৰ পিছতে অৰ্থাৎ 3 বজাৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে এই ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক সভাখন অনুষ্ঠিত হ'ব। বনঠী শ্ৰীবাস্তৱ বাইদেউ আমাৰ ৰাষ্ট্ৰীয় সভানেত্ৰী, তেওঁৰ সভাপতিত্বত, লগতে আমাৰ দলৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক মহিলা মৰ্চাৰ প্ৰভাৰী দুষ্যন্ত গৌতমজী আৰু কেইবাজনো জ্যেষ্ঠ নেতা এই সভাত উপস্থিত থাকিব। আগন্তুক দিনত মহিলা মৰ্চাক অধিক শক্তিশালী কৰা, দলক অধিক শক্তিশালী কৰা, লগতে কেইবাটাও ৰাজনৈতিক প্ৰস্তাৱ, অৰ্থনৈতিক প্ৰস্তাৱ লৈ এই দুদিনীয়া কাৰ্যসূচী তেওঁলোকে ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক সভাখন আমাৰ অসম প্ৰান্তৰ আৰু আমাৰ ৰাজ্যিক কাৰ্যালয়ত অনুষ্ঠিত হৈছে। ইতিমধ্যে শুনক, ইতিমধ্যে পঞ্চায়ততো 50-50 লোকেল বডি ইলেকশ্যনবিলাকত মহিলাৰ মানে অংশীদাৰিত্ব ঠিকে আছে। লোকসভা বিধানসভাটো এইটো আপোনালোকে সকলোৱে অৱগত, যদি বিলখন পাছ হোৱা নাই, যেতিয়ালৈকে বিল পাছ নহয় আমাৰ দলটো যথেষ্ট আছে, আমাৰ সাংসদ আছে, বিধায়িকা আছে, মন্ত্ৰী আছে, তো আমাৰ দল যথেষ্ট আছে মহিলাৰ সংখ্যা। আমিতো প্ৰতি বছৰ দিয়েই আছোঁ, এইবেলিও দিম, অহা বছৰো পাব। আমাৰ কুইন বাইদেউ আছে গুৱাহাটী লোকসভাৰ সাংসদ। চাওক, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে দুৰ্নীতিক কোনো ধৰণৰ প্ৰশ্ৰয় নিদিয়ে, আৰু যিসকল দুৰ্নীতিৰ লগত জড়িত হৈ পৰিব তেওঁলোকক কেতিয়াও ৰেহাই দিয়া নহ'ব, আৰু এই পদক্ষেপ কণ্টিনিউৱাছ হৈ থাকিব, চলি আছে, আৰু এইবিলাক গোটেই কথাক আমি দলে উষ্ম আদৰণি জনাইছোঁ। সেয়াটো লাজ লগা ঘটনা, তারপর কি কব লাগে, পিঁয়াজর কোনোবাই চোর করে নাকি? না জানো দাম বাড়া নয়, স্বভাব বোধহয় সে বিহুটো আমার জাতীয় সম্পদ, আমার আইসমীর বাপতি খাওন বলে কম, ইয়াক বিকৃত করা তো আমি সহ্য করব নো নিশ্চিতভাবে, কিন্তু কোনে কেনকা তাত কি করলে কার্যক্রম তো আমি তো না জানিম। ভবিষ্যতে যেন এনেকা ঘটনা নঘটে, বিহুক যেন কোনো বিকৃত নকরে, বা বিহুর যে নিয়ম কানুন বা বিহুর যে সাজপার পরিধান করে সকল ক্ষেত্রতে বিহু যোজনারপরা যিখিনি হুঁচৰি বা আনুষঙ্গিক যিবিলাক বা তাৰ লগত যি আমাৰ বাদ্যযন্ত্ৰ থাকে, ঢোল পেঁপা গগনা, গোটেই কথা মানে জড়িত হৈ থাকিব লাগে, আৰু গোটেইখিনি কথাত যেন কোনো বিকৃত নকৰে। ঠিক তেনেকৈ কপৌফুলৰ ক্ষেত্ৰত যেন প্লাষ্টিকৰ ফুল নলগায়, নাৱৰ ক্ষেত্ৰত যেন প্লাষ্টিকৰ ফুল নলগায়, এইবিলাক কথা আমি সকলোৱে চাব লাগিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।